নমস্কাৰ, মই আজি আপোনালোকক এই ভিডিওটোত দেখুৱাম অসম গ্ৰামীণ বিকাশ বেংকৰ জমা পত্ৰখন কেনেকৈ ফিল আপ কৰিব। লাইভ দেখুৱাম, ভিডিঅ'টো স্কিপ নকৰিব, স্কিপ কৰিলে বুজি নাপাব কেনেকৈ কি ফিল আপ কৰিব লাগে। এই ফৰ্মখন ফিল আপ কৰি পেলাই আপোনালোকে আপোনাৰ ব্ৰাঞ্চত জমা দিলে আপোনাৰ পইচাটো আপোনাৰ একাউণ্টত জমা হৈ যাব। আহক, দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখন হয় অসম গ্ৰামীণ বিকাশ বেংকৰ জমা পত্ৰ। ইয়াত দেখিব পাইছে পে ইন শ্লিপ। ইয়াত প্ৰথমে দেখিব পাইছে শাখা ব্ৰাঞ্চ, যিটো আপোনাৰ ব্ৰাঞ্চ হয় সেই ব্ৰাঞ্চটো ইয়াত ভৰাই দিব। মোৰ যিহেতু চানমাৰী হয়, মই ইয়াত চানমাৰী বুলি ভৰাই দিছোঁ। আপোনালোকে আপোনালোকৰ নিজৰ ব্ৰাঞ্চটো ভৰাই দিব, মই ইয়াত মোৰ চানমাৰী বুলি বহাই দিছোঁ। ভৰাই দিয়াৰ পিছত ইয়াত দেখিব পাইছে তাৰিখ, তাৰিখটো ইয়াত যিটো ডেট হয় সেই ডেটটো ভৰাই দিব, যিটো ডেটত জমা দিব। যিহেতু মই আজিৰ এই ভিডিঅ'টো বনাইছোঁ, এইটো আজিৰ 8 তাৰিখ হয়, মই ইয়াত 8 বুলি দি দিছোঁ। তাৰপিছত যিহেতু জুন মাহ চলি আছে, 6 দিছোঁ, ইয়াত 23 চন দি দিছোঁ। এনেকৈ ফিল আপ কৰি দিব। তাৰপিছত ইয়াত আৰু এটা দেখিব পাইছে টাইপ অফ একাউণ্ট। ইয়াত দেখিব পাইছে এছ বি আৰু চি এ লিখা আছে। এছ বিৰ ফুল ফৰ্ম হৈছে ছেভিংছ বেংক একাউণ্ট, আৰু চি এ হৈছে কাৰেণ্ট একাউণ্ট। যিটো আপোনাৰ একাউণ্ট হয় সেই একাউণ্টটো দিব। যিহেতু মোৰ ছেভিংছ একাউণ্ট হয়, মই ছেভিংছ একাউণ্টত ৰাইট চিন দি দিছোঁ। তাৰপিছত ইয়াত একাউণ্ট নম্বৰ, ইয়াত যিটো একাউণ্ট নম্বৰ জমা কৰিব, ইয়াত একাউণ্ট নম্বৰটো বহাই দিব। মই আপোনালোকক দেখাবৰ কাৰণে এনেই একাউণ্ট নম্বৰ এটা এনেকৈ বহাই দেখাই দিছোঁ। ইয়াত নিজৰ আপোনাৰ একাউণ্ট নম্বৰটো শুদ্ধ কৰি দিব, যদি ভুল দি দিয়ে পইচাটো বেলেগ একাউণ্টত জমা হৈ যাব। এনেকৈ একাউণ্ট নম্বৰটো বহাই দিব। তাৰপিছত নামটো বহাই দিব, ইয়াত নিজৰ নামটো বহাই দিব, যিটো নামৰ একাউণ্ট হয় সেই নামটো ইয়াত বহাই দিব। ইয়াত দেখিব পাইছে নাম, নামৰ জেগাত নিজৰ নামটো বহাই দিব। মই মোৰ নামটো বহাই দিছোঁ ইয়াত এনেকৈ, ইয়াত নামটো বহাই দিছোঁ। তাৰপিছত ইয়াত নগদ জমা, ইয়াত কিমান টকা জমা দিব, ইয়াত জমা দিয়াটো যিমানটো টকা আপোনালোকে জমা দিব, ইয়াত জমা দিয়া এমাউণ্টটো বহাই দিব। যিহেতু মই জমা দিম 4000 টকা, 4000 টকা মই ইয়াত বহাই দিছোঁ। 4000 টকা এনেকৈ বহাই দিছোঁ। বহাই পেলাই ইয়াত সম্পূৰ্ণ ইয়াত তলতো এনেকৈ 4000 টকা ইয়াত লিখি দিব। লিখি পেলাই ইয়াত দেখিব পাইছে টকা ৰুপিজ আখৰেৰে ইন ৱৰ্ড, ইয়াত ৱৰ্ডেৰে লিখিব লাগিব। যেনেকৈ 4000, ইয়াত ইয়াত 4000 বুলি মই লিখি দিছোঁ। এনেকৈ আপোনালোকে যিমান টকা দিব সিমান টকা ইয়াত এনেকৈ মোক 4000 ৰুপিজ বুলি লিখি দিছোঁ অনলি, এনেকৈ বহাই দিব। তাৰপিছত ইয়াত আকৌ দেখিব পাইছে ইয়াত শাখা ব্ৰাঞ্চটো আকৌ বহাব লাগিব। ইয়াত ব্ৰাঞ্চটো বহাই দিব, নিজৰ ব্ৰাঞ্চটো বহাই দিব। ছেম ইয়াত যেনেকৈ লিখিছে তেনেকৈ ইয়াত ব্ৰাঞ্চটো বহাই দিব, এনেকৈ বহাই দিব। তাৰপিছত টাইপ অফ একাউণ্ট একেই ছেম, এছ বি বা চি এ যি একাউণ্ট হয় সেইটো বহাই দিব। মই এছ বিত ৰাইট চিন দি দিছোঁ। তাৰপিছত ইয়াত একাউণ্ট নম্বৰ, একাউণ্ট নম্বৰটো ইয়াত যিটো একাউণ্ট নম্বৰটো বহাইছে ইয়াত সেই তেনেকৈ একাউণ্ট নম্বৰটো বহাই দিব। এনেকৈ একাউণ্ট নম্বৰটো বহাই দিব সম্পূৰ্ণ ভাল কৰি পেলাই, শুদ্ধ কৰি পাছবুকত থাকিব একাউণ্ট নম্বৰটো চাই পেলাই বহাই দিব। তাৰপিছত ইয়াত জমা দিয়া হ'ল, ইয়াত নামটো ছেম একেই বহাই দিব, যিটো নাম ইয়াত দিছে সেই নামটো ইয়াত বহাই দিব। নামটো বহাই দিব, নামটো বহাই দিয়াৰ পিছত এইটো এনেকৈ নামটো বহাই দিব। বহাই দিয়াৰ পিছত ইয়াত দেখিব পাইছে ইয়াত এই বক্সখিনি দেখিব পাইছে, এই বক্সখিনিত 2000 টকীয়া আপোনালোকে যিখন দিব সেইখন বহাই দিব। যেনেকৈ মই 2000 টকীয়া এখন ইয়াত দিছোঁ, এখন মই দেখাই দিছোঁ। তাৰপিছত 1000 টকীয়া এখন দিছোঁ, ইয়াত মই এনেকৈ এখন দিছোঁ। 500 টকীয়া মই দুখন দিছোঁ ইয়াত। এনেকৈ কৰাৰ পিছত ইয়াত টোটেলটো ইয়াত এনেকৈ লিখিব, ইয়াত এমাউণ্টটো লিখি দিব 2000 টকা, তাৰপিছত 1000 টকা, তাৰপিছত 500 টকীয়া দুখন যিহেতু 1000 টকা। তাৰপিছত ইয়াত এনেকৈ টোটেলটো 4000 টকা বহাই দিব। বহাই দিয়াৰ পিছত ইয়াত টোটেল মুঠ কেইখন দিছেনো ইয়াত সেইমতে দেখাই দিব, 2, 3, 4, ইয়াত 4খন নোট ইয়াত এনেকৈ দেখাই দিব। 4খন নোট হোৱাৰ পিছত ইয়াত কমপ্লিট হৈ গ'ল এইখিনি। তাৰপিছত ইয়াত আকৌ ছেম ইয়াত যেনেকৈ টকা ৰুপিজ আখৰে যেনেকৈ লিখিছে তেনেকৈ ইয়াত বহাই দিব। ইয়াত এইখিনি ছেম একেই বহাই দিব, মই বহাই দিছোঁ এইটো। ইয়াত এনেকৈ বহাই দিব ছেম টু ছেম। তাৰপিছত আপোনাৰ মোবাইল নম্বৰ এটা দি দিব, যিটো মোবাইল নম্বৰ কিবা কাৰণত পইচা চোৱা ডিপ'জিট নহ'লে আপোনাক ব্ৰাঞ্চ ফালৰ পৰা খবৰ দি দিয়া হ'ব। ইয়াত চলিত নম্বৰ এটা দি দিব, চলিত নম্বৰটো দিয়াৰ পিছত ইয়াত এইবিলাক এ জি নম্বৰ এইবিলাক একো নকৰিব। ইয়াত ব্ৰাঞ্চ নেমটো, ইয়াত যিটো ব্ৰাঞ্চত ডিপ'জিট কৰিছে সেই ব্ৰাঞ্চটোৰ নাম ইয়াত বঢ়াই দিব। যিহেতু মই মোৰ নিজৰ ব্ৰাঞ্চতে মই বঢ়াইছোঁ, তেনেকৈ তেনেকৈ ব্ৰাঞ্চ নম্বৰ নামটো দি দিব যিটো ব্ৰাঞ্চত জমা দিব। তাৰপিছত
আপোনালোকে জমা কৰোঁতে যোনে জমা দিব সেই জমাকাৰী সিগনেচাৰটো দিব লাগিব। ইয়াত যিহেতু মই নিজে কৰিছোঁ মই নিজৰ সিগনেচাৰটো দি আছোঁ, তেনেকৈ আপোনালোকে ইয়াত সিগনেচাৰটো দিব সম্পূৰ্ণকৈ ভালকৈ ফিল আপ কৰি পেলাই। তাৰপিছত ইয়াত ওপৰত থাকি গ'ল তাৰিখটো, এই তাৰিখটো দি দিব, যিটো তাৰিখ ইয়াত দিব সেইটো তাৰিখ ইয়াত দি দিব। তাৰপিছত ব্ৰাঞ্চত এইখন জমা দি দিব, জমা দিয়াৰ পিছত ইয়াত ষ্টাম্প মাৰিব, ষ্টাম্প মাৰি পেলাই আপোনাক এই সৰু শ্লিপখন এইখন দি দিয়া হ'ব আৰু এইখন বেংকত ৰাখিব। এনেকৈ অসম গ্ৰামীণ বিকাশ বেংকত জমা পত্ৰখন ফিল আপ কৰি পেলাই নিজে আপোনাৰ বেংক একাউণ্টত পইচা জমা কৰিব পাৰিব। ভিডিঅ'টো কেনেকুৱা লাগিল কমেণ্ট কৰি পেলাই জনাব আৰু ভিডিঅ'টো লাইক এটা কৰি দিব, ছাবস্ক্ৰাইব কৰা নাই যদি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আগলৈ যাতে এনেকুৱা নতুন নতুন ভিডিঅ'সমূহ পাই থাকে।